অবিভক্ত দৰং জিলাৰ বৃহত্তৰ নামখৰা অঞ্চলৰ সাংস্কৃতিক অনুষ্ঠান অগ্নিশিখা সাংস্কৃতিক গোষ্ঠী আন আন বছৰৰ দৰে এইবেলিও সপ্তম বৰ্ষত বিহুৰ সাংস্কৃতিক অনুষ্ঠান পৰিৱেশনৰ বাবে সাজু হৈছে। দলটোৱে বিহু নৃত্য আৰু জনগোষ্ঠীয় লোকনৃত্যৰ লগতে সত্ৰীয় সংস্কৃতিৰ ভূৰতালকে ধৰি ভালেমান নৃত্য সম্ভাৰেৰে অহা এক বহাগৰ পৰা অনুষ্ঠান শুভাৰম্ভ কৰিব। নেহৰুজ্যোতি সংঘৰ বাকৰিত কৃষ্টি দলটোৱে বিগত এমাহ ধৰি অব্যাহত ৰাখিছে আখৰা। ইচ্ছুক বিহু সমিতিসমূহে কৃষ্টি প্ৰদৰ্শনৰ বাবে 6000-9644-13 আৰু 8402865012 ফোন নম্বৰত যোগাযোগ কৰিব পাৰিব। নৰ্থ ইষ্ট লাইভ টুডে, খৈৰাবাৰী। অভিযুক্ত দৰং জিলাৰ নামফলা অঞ্চলৰ অগ্নিশিখা সাংস্কৃতিক গোষ্ঠী, বয়স আজি 7 বছৰ। আমি বিগত 6 বছৰে বিভিন্ন কৃষ্টি সংস্কৃতি ৰাইজৰ মাজত প্ৰদৰ্শন কৰিবলৈ চেষ্টা কৰি আহিছোঁ অসমৰ ভিন্ন প্ৰান্তত। এই বিষয়ত আমি অনুষ্ঠান পৰিৱেশন কৰি আহিছোঁ। এই বছৰো ৰঙালী বিহুৰ প্ৰাক্ষণত আমি এমাহ ধৰি বিশেষকৈ ভোৰতাল, জনগোষ্ঠীয় কৃষ্টি, বিহু আমি আখৰা চলাই আহিছোঁ। বহাগৰ 1 তাৰিখৰ পৰা আমাৰ কাৰ্যসূচী আছে, গতিকে ৰাইজে নিশ্চয় আমাক আদৰি ল'ব আৰু কোনো অনুষ্ঠানে আমাক মাতিবলৈ খুজিলে আগতীয়াকৈ যোগাযোগ কৰিব। নিশ্চয় আপোনালোকক আমি অনুষ্ঠান দেখুৱাবলৈ চেষ্টা কৰিম। ধন্যবাদ। অগ্নিশিখা সাংস্কৃতিক গোষ্ঠী দৰং আৰু ওদালগুৰি জিলাৰ সীমামূৰীয়া বৃহত্তৰ নামফলা অঞ্চলৰ শিল্পী সমাজক লৈ গঠিত এটি অনুষ্ঠান। এই অনুষ্ঠানটিয়ে বিগত প্ৰায় 1 দশক ধৰি অসমৰ বিভিন্ন প্ৰান্তত বিভিন্ন সাংস্কৃতিক অনুষ্ঠান পৰিৱেশন কৰি ৰাইজৰ প্ৰশংসা অৰ্জন কৰিবলৈ সক্ষম হৈছে। আগন্তুক বিহু উপলক্ষে এইবেলিও এই দলটিয়ে ৰাইজৰ মাজলৈ যাবৰ কাৰণে ব্যাপক প্ৰস্তুতি অব্যাহত ৰাখিছে। এই সুযোগতে আমি এই দলটিলৈ আমাৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ।